কিয় ইমান হাৰাশাস্তি? আপোনালোকে দেখিছে এই আখৰকেইটা, এই শব্দকেইটা কিয় ইমান হাৰাশাস্তি? বাল্য বিবাহ ৰোধৰ নামত সঁচাকৈ হাৰাশাস্তি চলাইছে নেকি অসম আৰক্ষীয়ে? এটা বিশেষ খবৰ, যি খবৰ শুনিলে আপোনাৰ বুকু কঁপি উঠিব। এগৰাকী গৰ্ভৱতী মহিলা তেওঁৰ স্বামীক লৈ যোৱা হ'ল থানালৈ, অৰ্থাৎ তেওঁৰ স্বামীক অবৈধ স্বামী বুলি গ্ৰেপ্তাৰ কৰি লৈ গ'ল আৰক্ষীয়ে। পুনৰ কৈছোঁ, মহিলাগৰাকী গৰ্ভৱতী, তেওঁৰ স্বামীক লৈ গ'ল আৰক্ষীয়ে অবৈধ স্বামী বুলি। লকআপত ভৰাই থোৱা হ'ল স্বামীক আৰু থানাৰ বাহিৰত সেই গৰ্ভৱতী মহিলাগৰাকী। তেওঁ থানাৰ বাহিৰৰ পৰাই চিঞৰিছে, আৰক্ষীক কাটৰ অনুৰোধ কৰিছে। চিঞৰি চিঞৰি কৈছে, মোৰ মানুহজনক উলিয়াই দিয়ক, মই কেনেকৈ চলিম, মই অসহায় হৈ পৰিছোঁ। শেষত তেওঁ চিঞৰি চিঞৰি কান্দিছেও আৰু অৱশেষত তেওঁ অচেতন হৈ পৰিল। প্ৰথমে আৰক্ষীক কাকুতি মিনতি কৰিলে, তাৰ পাছত তেওঁ চিঞৰি চিঞৰি তেওঁৰ যুক্তিসমূহ দাঙিলে আৰু তাৰ পাছত অচেতন হৈ পৰিল। অসমৰ এইখন বাস্তৱ ছবি। থানাৰ সন্মুখলৈ যদি আপুনি যায় তেনেহ'লে আপুনিও দেখা পাব বহু মহিলা তাত ৰৈ আছে, অপেক্ষা কৰি ৰৈ আছে নিজৰ স্বামীলৈ। স্বামীক উলিয়াই দিব, স্বামী মুক্ত আকাশৰ তললৈ আহিব আৰু আমি এখন সুখৰ সংসাৰ কৰিম, আগৰ দৰে আমি চলি থাকিম, আমাৰ জীৱনটো চলি যাব, সেই আশা লৈ পেলাই তেওঁলোক থানাৰ সন্মুখত ৰৈ আছে। তেওঁলোকে কিন্তু সুফল নাই পোৱা। এতিয়া প্ৰশ্ন হয়, বাল্য বিবাহ ৰোধৰ নামত কিয় ইমান হাৰাশাস্তি দিয়া হৈছে এইসকল মহিলাক, এই পৰিয়ালসমূহক? পুনৰ কৈছোঁ, আমি এই বাতৰি পৰিৱেশন কৰিছোঁ মানে এই নহয়, এইটো নহয় যে আমি বাল্য বিবাহৰ সমৰ্থক, বাল্য বিবাহ বন্ধ হওক। মুখ্যমন্ত্ৰীয়ে যি চিন্তা কৰিছে সেই চিন্তাক আমি আদৰণি জনাইছোঁ। মুখ্যমন্ত্ৰীৰ মন্তব্যক আমি বাৰে বাৰে কৈছোঁ প্ৰশংসনীয়, এই পদক্ষেপক আমি প্ৰশংসা কৰিছোঁ। কিন্তু যি ছিষ্টেম, যি ব্যৱস্থাৰ মাজেৰে বাল্য বিবাহ ৰোধ কৰিবলৈ চেষ্টা কৰা হৈছে, সেই ব্যৱস্থাটো ক'ৰবাত ভুল হৈছে, সেই ব্যৱস্থাটোত ক'ৰবাত নহয় ক'ৰবাত কেনা আছে, যাৰ ফলত এনেধৰণৰ ঘটনা সংঘটিত হৈছে। গৰ্ভৱতী মহিলা অচেতন হ'বলগীয়া হৈছে, কোনো মহিলাই কেঁচুৱাক নি থানাত থৈ আহিবলগীয়া হৈছে, কোনো মহিলাই, আমি দেৰগাঁৱৰ এগৰাকী মহিলা দেখিছিলোঁ, মহিলাগৰাকীয়ে কেঁচুৱাটো লৈ থানালৈ গৈছিল, থানাত গৈ কৈছিল যে কেঁচুৱাটো মই চমজালোঁ, মই আৰু মোৰ নিজৰ ডিচিশ্যন মই নিজে লৈ ল'ম, নহ'লে মোৰ মানুহজনক ঘূৰাই দিয়ক। তেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পুৱাৰে পৰা, আমি কালিৰ পৰা দেখি আছোঁ, কালি পুৱাৰে পৰা আজি পুৱাৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। চৌবিছ ঘণ্টা পাৰ হৈ গ'ল, তেতিয়াও কিন্তু দেখিছোঁ একেই ছবি, চাৰিওফালে কান্দোন থানাৰ সন্মুখত। বিশেষকৈ চিঞৰি চিঞৰি মহিলাই প্ৰতিবাদ কৰিছে, আৰক্ষীক গালি গালাজ পাৰিছে, চৰকাৰক নিন্দা কৰিছে, গালি দিছে, কিয় হৈছে? বাল্য বিবাহ এনেকৈ ৰোধ কৰিব পৰা যাব নেকি? একাংশক হাৰাশাস্তি কৰি একাংশ মহিলাক কন্দুৱাই পৰিয়ালসমূহ থান থান বান বান কৰি আলৈ আথানি কৰি সন্তানসমূহক বাল্য বিবাহ ৰোধ কৰিব পৰা যাব নেকি? আমি বাতৰিটো পুনৰ লৈ আহিছোঁ। বাল্য বিবাহ ৰোধৰ নামত ইমান হাৰাশাস্তি কি? বাল্য বিবাহ ৰোধৰ নামত ইমান হাৰাশাস্তি কি? ইমান হাৰাশাস্তি কিয় দিয়া হৈছে? স্বামীক মুকলি কৰি আনিবলৈ গৈ অচেতন হৈ পৰিল গৰ্ভৱতী পত্নী, বাৰম্বাৰ আবেদন নিবেদন কৰিও সুফল নাপালে গৰ্ভৱতী পত্নীয়ে। বাৰম্বাৰ আবেদন নিবেদন কৰিছিল কিন্তু তেওঁ সুফল নাপালে। থানাৰ সন্মুখতে অচেতন হৈ পৰিল গৰ্ভৱতী পত্নী। থানাই থানাই ভিৰ কৰিছে পত্নীসকল, পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী এতিয়া লকাপত, আৰু এতিয়া হাহাকাৰ কৰিছে পৰিয়ালৰ আনসমূহ সদস্য। বিপদত পৰা পৰিয়ালে থানাই থানাই কৰিবলগীয়া হৈছে আবেদন। স্বামীক মুকলি কৰি আনিবলৈ গৈ অচেতন হৈ পৰিল গৰ্ভৱতী পত্নী, বাৰম্বাৰ আবেদন নিবেদন কৰিও সুফল নাপালে গৰ্ভৱতী পত্নী। বাল্য বিবাহ ৰোধৰ নামত ইমান হাৰাশাস্তি কিয়? আমি দৃশ্যাংশ দেখুৱাইছোঁ এগৰাকী গৰ্ভৱতী পত্নী, চাওক এই দৃশ্য, তেওঁ অচেতন হৈ পৰিল স্বামীক মুকলি কৰি আনিবলৈ গৈ। দৃশ্যাংশটো চাওক, অনুৰোধ কৰিব,
এগৰাকী অসহায় পত্নী তেওঁৰ স্বামীক লকাপত ভৰাই থোৱা হৈছে অবৈধ স্বামীগুৰি ৰাজ্যজুৰি চলিছে ৰাজ্যজুৰি চলি আছে অবৈধ স্বামী ধৰা অভিযান আৰু এওঁৰ স্বামীকো ধৰি লৈ গ'ল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি লৈ গ'ল আৰু তেওঁক লকাপত ৰখাই থোৱা হৈছে আৰু বাহিৰতে পত্নীয়ে অপেক্ষা কৰিছে স্বামী অহালৈ আৰক্ষীক তেওঁ কাকোতো মিনতি কৰিছে স্বামীক এৰি দিবলৈ কিয়নো পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী তেওঁ আৰু অৱশেষত তেওঁ নিজেই ঢলি পৰিল তেওঁ গৰ্ভৱতী অশেষ আবেদন কৰিলে অশেষ কাকতি কৰিলে কিন্তু ফল নাপালে তেওঁ কাতৰ অনুৰোধ কৰিছিল যে মোৰ স্বামীক ঘূৰাই দিয়ক মোৰ স্বামীক এৰি দিয়ক আৰক্ষীৰ জোৱানসকলক আৰক্ষীৰ বিষয়াসকলক হাতযোৰ কৰি অনুৰোধ কৰিছিল কিন্তু কোনেও তেওঁ অনুৰোধ নুশুনিল আৰক্ষীয়েনো কেনেকৈ শুনিব ওপৰৰ পৰা অৰ্ডাৰ আহিছে আৰক্ষীও নিৰুপায় আৰু কাকতি মিনতি কৰি চিঞৰ বাখৰ কৰি কান্দি কান্দি মহিলাগৰাকী অচেতন হৈ পৰিব গৰ্ভৱতী মহিলাগৰাকী এতিয়া অচেতন হৈ পৰিব বিশ্বাংগটো চাওক পরিস্থিতি সেই খারাপ নাই দাম নাকি